হেল্ল এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জিম্পি এণ্টাৰটেইনমেণ্ট। আপোনালোকে নিশ্চয় থাম্বনেইল দেখি গমেই পাইছে এই ভিডিঅ'টো কিহৰ হয়। য়েছ, গতিকে আবলা দাবলা বকি নাথাকি জলদি চে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু ছাবস্ক্ৰাইব কৰা নাই যদি জলদি চে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি পালোঁ দিয়ক পদ্মাৰ ঘৰলৈ আহি পালোঁ। পদ্মা এতিয়া ৰেডি হৈ আছে বাৰু, ৰেডি হোৱা নাই এতিয়া। তাৰ চাদৰ তাদৰ কোচ এইবিলাক আবলা বেলাবিলাক কৰি আছে বাৰু। আৰু হ'ব আৰু, আমাৰ পদ্মা বাইদেউ ৰেডি অতি সোনকালে হ'ব। পদ্মাৰ এটা জলক মই দেখাই দিছোঁ বাৰু, এইটো আমাৰ পদ্মা বাইদেউ। এয়া পদ্মা চোৱা, একদম ধুনীয়া লাগিছে ন পদ্মাক আমাৰ, একদম মজা লাগিছে। কিন্তু পদ্মা এতিয়া কমপ্লিট ৰেডি হোৱা নাই, মানে ড্ৰেছ মানে ড্ৰেছ পিন্ধা নাই আৰু, এতিয়া পিন্ধিব আৰু একদম। তাৰপিছত আপোনালোকে চাই থাকিব। আৰু এতিয়া আমাৰ পদ্মা বাইদেউক হেনো মানে এইবিলাক তাৰলৈ লৈ যাব লাগে আৰু, মানে তাৰ মানে এই বহা জেগালৈ লৈ যাব লাগে আৰু। মানে এতিয়া পদ্মাক তাৰলৈ লৈ যাওঁ, শ্বৰ্টকাট লৈ যাব লাগিব, মানে এইফাল দি যাব নোৱাৰে, কিবা নিয়ম আছে হেনো, গতিকে এনেকৈ ঘূৰিকৈ যাব লাগিব। গতিকে আপোনালোকে চাই থাকক, পদ্মাক এতিয়া ঘূৰাইকৈ মই লৈ গৈ আছোঁ, আপোনালোকে চাই থাকক। লাগিছে এতিয়া 3টা বাজিলে, পদ্মাৰ বিয়াত আহিছোঁ, যেতিয়া খাবতো লাগিব, লাগিবনে নালাগে? লাগিব লাগিব ন। গতিকে কি কি খুৱাইছে পদ্মাই দেখাই যাম বাৰু, এটা এটাকৈ দেখাই যাম, কিমান স্পেচিয়েল হৈছে সেইটো দেখাই যাম বাৰু। আৰু মই মানে খানাত বহিয়ে গৈছিলোঁ, এতিয়া 3টা বাজি গ'লতো, ভোক লাগিছে ন, দেখাই আছোঁ দেই আপোনালোকক। এয়া ভাত দিলে, ভাত দি দালি দিলে, দালি দি এয়া মিক্স ভাজি, মুড়ি ঘণ্টা আৰু এইবিলাক কিবাকিবি পাপৰ দিছে। আৰু আছে বাৰু লগত মোৰ 3জনীমান বহিছে, একদম টিকলি টিকলি বহিছে, এইজনী এজনী আৰু এজনী এজনী। এজনী বোলে মাস্ক মাৰিকে খাব, খাব পাৰিবা নোৱাৰিবা? ইজনী হ'লে ছিষ্টাৰ, ছিষ্টাৰ নাম্বাৰ ওৱান, ছিষ্টাৰ নাম্বাৰ ওৱান এজনী, ছিষ্টাৰ নাম্বাৰ টু আৰু এজনী জিৰ'।
গটিকে পলম নকৰি খুব কাম আৰম্ভ কৰো মাছ মাংখ দিয়া নাই বাৰু দিয়া অপেক্ষাত আছো আমি বাৰু মই সব কুছ ছাগলীৰ মাংখ পদ্মাৰ বিয়াৰ ছাগলীৰ মাংখ খাই চাও কেনেকুৱা হোৱাত কাজৰ লগোৱা ষ্টাইল চানৰ পৰা একদম পদ্মাৰ বিয়াত আহি বহুত কিবা কিবি খালো মাছি কৰিলো ফটো উঠিলো কিন্তু ফটোবোৰ বাৰু এতিয়া কালেক্ট কৰিব নোৱাৰিম বাৰু পিছে পৰে কৰিম আৰু আপোনালোককো ফটোবোৰ দেখা মই শ্বেয়াৰ কৰি যাম বাৰু আৰু আপোনালোকে ইমান মৰম দিন ভিডিঅ'টো ইমান টাইম চালে তাৰ কাৰণে আপোনালোকক ধন্যবাদ আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব দেই গতিকে আজিলৈ ইমানেই জয় আই অসম।